নমস্কাৰ সকলোকে, আমাৰ চেনেললৈ আন্তৰিক স্বাগতম জনাইছোঁ। শিক্ষা বিভাগৰ লগত জড়িত এটা খুবেই গুৰুত্বপূৰ্ণ বিষয় আজি আপোনালোকৰ লগত আলোচনা কৰিব লৈছোঁ, যিটো কেবিনেটে আমাৰ সিদ্ধান্ত ইতিমধ্যে প্ৰকাশ কৰিছে। আৰু বহুদিন আমাৰ আন্দোলন হওক প্ৰতিবাদ হওক চলি আছিলে এই বিষয়টোক লৈ। সেইটো হৈছে কি, প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষকৰ পদ ইতিমধ্যে এম ই স্কুলসমূহত প্ৰধান শিক্ষকৰ পদ থাকে, কিন্তু এল পি স্কুলসমূহত প্ৰধান শিক্ষকৰ পদ দিয়া নাছিলে চৰকাৰে। এতিয়া কালি আমাৰ যি কেবিনেটৰ সিদ্ধান্ত, তাতে ভাল খবৰ আহিছে। সেইটো হৈছে কি, চাই লওঁ, দিছে যে ৰাষ্ট্ৰীয় শিক্ষানীতি 2020ৰ ৰূপায়ণৰ সৈতে সংগতি ৰাখি ৰাজ্যিক কেবিনেটে নিম্নলিখিতসমূহৰ ক্ষেত্ৰত অনুমোদন জনাইছে। দিছে 151 আৰু ততোধিক ছাত্ৰ ছাত্ৰীয়ে অধ্যয়ন কৰা প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষকৰ পদ স্কেল পেৰ সৈতে জাৰি কৰা হ'ব। যদি আপোনাৰ 151 ষ্টুডেণ্ট আছে তেতিয়া আপোনাৰ স্কুলখনত, তেতিয়াহ'লে আপুনি প্ৰধান শিক্ষকৰ পদ লাভ কৰিব। আৰু দিছে চাৰিআলিত 100ৰ পৰা 150গৰাকী ছাত্ৰ ছাত্ৰীয়ে অধ্যয়ন কৰা প্ৰাথমিক বিদ্যালয়ৰ ভাৰপ্ৰাপ্ত প্ৰধান শিক্ষকসকলক 100গৰাকীতকৈ কম সংখ্যক ছাত্ৰ ছাত্ৰীয়ে অধ্যয়ন কৰা চুবুৰীয়া বিদ্যালয়ৰ DDO হিচাপে দায়িত্ব অৰ্পণ কৰা হ'ব। ৰাতিয়ে দিছে যে আপোনাৰ স্কুলখনত যদি 100ৰ পৰা 150ৰ ভিতৰত যদি আপোনাৰ ষ্টুডেণ্ট আছে, তেতিয়া আপোনাৰ ওচৰত থকা স্কুলখনত যদি 100তকৈ কম আছে, তেতিয়াহ'লে আপোনাক DDO হিচাপে দায়িত্ব অৰ্পণ কৰা হ'ব। ইয়াত দিছে আৰু বিদ্যমান মাচুলৰ ভাত্তা 300 টকাৰ লগতে এই দায়িত্বৰ মাহিলী তেওঁ 500 টকা প্ৰদান কৰিব। গতিকে আপুনি যদি আপোনাৰ 150 যদি আপোনাৰ ষ্টুডেণ্ট আছে, যে 100ৰ পৰা যদি 150ৰ ভিতৰত আপোনাৰ ষ্টুডেণ্ট আছে, তেতিয়া আপোনাৰ কাষত থকা স্কুলখনৰ যদি 100তকৈ কম আছে, তেতিয়া সেই স্কুলখনৰ দায়িত্ব আপুনি পালন কৰিব লাগিব। আৰু তাৰ বাবে আপোনাক 300 টকাৰ লগতে আৰু 500 টকা আপোনাক চৰকাৰৰ ফালৰ পৰা দিব। গতিকে আপোনাৰ যদি বিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ সংখ্যা কমি আছে, আপুনি বৃদ্ধি কৰিবলৈ চেষ্টা কৰক আৰু প্ৰধান শিক্ষকৰ পদ লাভ কৰিবলৈ সক্ষম হওক। এয়াই আছিলে যি গুৰুত্বপূৰ্ণ খবৰটো। প্ৰথমবাৰ যদি ভিজিট কৰিছে আপুনি আমাৰ চেনেলত, প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু আলোকলৈ এনেধৰণৰ খা খবৰসমূহ লাভ কৰিবলৈ চাই থাকিব আমাৰ ইউটিউব চেনেল থিংক ফৰৱাৰ্ড। থেংক ইউ।